শান্তিবন নামৰ জংগলত সব পক্ষী মিলিজুলি শান্তিত থাকিছিলে আৰু বিপদৰ সময়ত সদায় ইজনে সিজনৰ সহায় কৰিছিল। সেই জংগলতে চাৰিজনী বান্ধৱী আছিলে। তাৰে এজনীৰ নাম আছিলে আইমি। আইমি জংগলৰ আটাইতকৈ দয়ালু আৰু বুদ্ধিমান পক্ষী আছিলে। বান্ধৱীসকল, কালি মই আৰু কবিতাই যেতিয়া নদীৰ পাৰত বহি আছিলোঁ তেতিয়া আমি কেইজনমান বিদেশী পক্ষীক কোৱা শুনিলোঁ যে এইবাৰ আমাৰ জংগলত বহুত হাড় কঁপোৱা ঠাণ্ডা পৰিব। এলা ওলা ঠাণ্ডা নহয়, বৰফ পৰা ঠাণ্ডা। সেইকাৰণে আমি এতিয়াৰ পৰাই তৈয়াৰ হৈ থাকিব লাগিব আৰু খাদ্য সামগ্ৰী যোগাৰ কৰি থ'ব লাগিব আৰু নিজৰ ঘৰটোও ভালকৈ সাজু কৰিব লাগিব। হেই আইমি, তুমি ঠাণ্ডাক লৈ ইমান চিন্তা কিয় কৰি আছা? ঠাণ্ডা প্ৰত্যেক বছৰে আহে, এইবাৰো আহিব। প্ৰত্যেক বছৰ আমি কটাই লওঁ না, এইবাৰো কটাই লওঁ। তুমি মিছামিছি ইমান চিন্তা কৰি নাথাকিবা, সময়ত দেখা যাব। মুন্মি, মই এনেই চিন্তা কৰা নাই। এইবাৰৰ ঠাণ্ডা আৰু প্ৰত্যেকবাৰৰ ঠাণ্ডাৰ মাজত বহুত পাৰ্থক্য আছে। এইবাৰৰ ঠাণ্ডাত বৰফ পৰিব, যিটো আজিলৈকে আমাৰ জংগলত কেতিয়াও হোৱা নাই। সেইটো কাৰণে আমি এতিয়াৰ পৰাই সাজু হৈ থাকিব লাগিব। আৰু বান্ধৱীসকল, আমি বেছি গা এৰাই চলিলে নহ'ব। বিদেশী পক্ষীবিলাকে কৈছে যিহেতু এইবাৰ আমাৰ জংগলত বহুত ঠাণ্ডা পৰিব। ইহঁতৰ বতৰৰ জ্ঞান আমাতকৈ বেছি, কাৰণ ইহঁতে দেশ বিদেশ ঘূৰি ফুৰে। এতিয়াৰ পৰাই সাজু নহ'লে আগলৈ গৈ আমাৰ বহুত বিপদ হ'ব। ময়ো আইমিৰ লগত একমত আছোঁ, বৰফৰ বৰষুণ হ'বও পাৰে। জলবায়ুৰ পৰিৱৰ্তনে বতৰৰ পৰিস্থিতি অনুমানিক কৰি দিছে। দেখি আছা নহয় তোমালোকে কিমান বানপানী হৈ আছে জাগা জাগাই। গতিকে এতিয়া অনিচ্ছা কৰি চলাৰ সময় নাই আৰু। এতিয়া আমি সকলো পৰিস্থিতিৰ কাৰণে সাজু হৈ থকাটোৱে আমাৰ কাৰণে ভাল। তেতিয়াহ'লে বান্ধৱীসকল, এতিয়াৰ পৰাই আমি সাজু হওঁ আৰু গৈ পেলাই খাদ্য সামগ্ৰী এতিয়াৰ পৰাই জমা কৰি থৈ দিওঁ। এইবুলি সকলোৱে খোৱা বস্তুৰ সন্ধানত উৰি গ'ল। এইফালে এলেহুৱা কালু নিজৰ বাহত নিশ্চিন্ত মনে শুই আছে। শান্তিবন জংগলৰ আটাইতকৈ এলেহুৱা আৰু অকৰ্মী পক্ষী আছিল কালু, যাৰ জীৱনত শোৱাৰ বাহিৰে বেলেগ একোৱেই কাম নাছিল। দুপৰীয়ালৈকে শুই থকা দেখা পাই কালুৰ বাইদেউ কবিতাই আহিলে তাক মাতিবৰ কাৰণে। মই এটি কালাবৰ, মই এটি কালাবৰ। ঐ কালু, জলদি উঠ, কি দুপৰীয়ালৈকে শুই থাকা, ইমান কামচোৰ কিয় তই? এই উঠি আছোঁ ৰ'ব হে বাইদেউ, অলপ ঘুমাবা দিয়ক, এথেন মাত্ৰ দুটাহে বাজিছে দিপৰা। কালু, মোৰ কথা ধ্যান দি শুন, আমাৰ ওপৰত বহুত ডাঙৰ বিপদ আহি আছে। বিদেশী পক্ষীক কোৱা শুনিছোঁ যে এইবাৰ জংগলত বহুত বেছি ঠাণ্ডা পৰিব, ঠাণ্ডাৰ লগত বৰফৰ বৰষুণো হ'ব। সেইকাৰণে জংগলৰ পক্ষীবিলাকে এতিয়াৰ পৰাই সাজু হ'বৰ কাৰণে খাদ্য সামগ্ৰী যোগাৰ কৰি আছে, লগতে ঘৰবিলাকো মজবুতকৈ সাজু কৰি ল'ব লাগিব। এই বাইদেউ, আপোনালোকে বেকাৰত টেনচন লৈ আছে, এইবিলাক চব উৰা বাতৰি, একো নহয় এনেহেন। মোক একো ডিষ্টাৰ্ব নকৰিব, মোক ঘুমাব দিয়ক, আপুনি যাওক এথেন ইয়াৰে পৰা, মই মোৰটো চাই ল'ম, মাথা নষ্ট কৰি নাথাকিব। অ' হয় নেকি, ঠিক আছে, মই কিন্তু এইবাৰ তোক খানা চানা আনি নিদিওঁ দেই। ঠিক আছে বাইদেউ, মোক একো আনি দিব নালাগে, আপুনি খালি ইয়াৰ পৰা যাওক আৰু মোক ঘুমাব দিয়ক। মাই এটি কালাবাৰ, মাই এটি কালাবাৰ, এইবুলি কৈ এলেহুৱা কালুৱে আৰু বাগৰি গ'ল আৰু কবিতাই খাদ্য সামগ্ৰী সাজু কৰিবৰ কাৰণে গুচি গ'ল তাৰ পৰা। দিনটো কষ্ট কৰি খাদ্য সামগ্ৰী সাজু কৰাৰ পিছত আইমি আৰু তাইৰ বান্ধৱীসকলে ঘৰলৈ উভতি আহে। ৰাতিৰ খাদ্য খাই আইমি নিজৰ বাহত শুব সাজু হৈ আছিলে আৰু তেতিয়াই কবিতা আহি পেলাই কয় যে, আইমি, আজি তুমি ক'ৰবাত গৈছিলা নেকি? দিনটো দেখা নাই। অ কবিতা বা, আজি মই আৰু মোৰ বান্ধৱীবিলাক গোটেইকেইটা মিলি আমাৰ খাদ্য সামগ্ৰী সাজু কৰিব গৈছিলোঁ। মইতো ক'ম যে আপুনিও নিজৰ কাৰণে খাদ্য সাজু কৰি লওক এতিয়াৰ পৰাই। এইবাৰ যে বৰফৰ বৰষুণ হ'ব সেইটোতো আপুনিও জানে ন? অ আইমি, ময়ো কালি গৈ পেলাই খাদ্য সামগ্ৰী চব সাজু কৰি ল'ম বুলি ভাবিছোঁ, কিন্তু এতিয়া মই এটা সহায় বিচাৰি আহিছোঁ। কেনেকুৱা সহায় কবিতা বা, কোৱাচোন আগতে। আইমি, আজিৰ কাৰণে মোক অকণমান খাদ্য ধাৰলৈ দিব পাৰিবা নেকি? মই কালি আহি তোমাক ঘূৰাই দিম। নিশ্চয় কবিতা বা, আপুনি লৈ যাওক, বুলি আইমিয়ে কিছু খাদ্য কবিতাক ধাৰলৈ দি দিয়ে। সেইখিনি খাদ্য লৈ কবিতাই নিজৰ ঘৰলৈ উৰি যায়। পিছদিনা ৰাতিপুৱা হয়। বান্ধৱীসকল,
আমাৰ জংগলত সাগে শুকান ঘাঁহ নাইকিয়া হৈ গৈছে। যোৱাকালি খাদ্য সাজু কৰাৰ টাইমত মই শুকান ঘাঁহো বিচাৰিছিলোঁ যাতে ঘৰটোৰ কাৰণেও সাজু হ'ব পাৰোঁ, কিন্তু মই বিচাৰিয়ে নাপালোঁ। আমি ঘৰ কেনেকৈ বান্ধিম? অ বৰষা, ময়ো বিচাৰিছিলোঁ কিন্তু ময়ো নাপালোঁ। এনেকৈ থাকিলে আমি আমাৰ ঘৰ কেনেকৈ বান্ধিম বাৰু? এইবিলাক আলোচনাৰ মাজতে আইমী আহি পালে। কি হ'ল বান্ধৱীসকল, তোমালোক ইমান চিন্তাত কি আলোচনা কৰিছা? অ আইমী, চিন্তাৰ কথাটো হৈছে আমাৰ জংগলত শুকান ঘাঁহ নাইকিয়া হৈ গৈছে, এতিয়া আমি আমাৰ ঘৰ কেনেকৈ বান্ধিম? যোৱাকালিও বহুত বিচাৰিলোঁ কিন্তু নাপালোঁ। ধেই, তোমালোকেও মানে এনেই চিন্তা কৰি থাকা, ঠাণ্ডাটো আহিব দিয়াচোন আগতে, দেখা যাব। তেনেকৈ নহ'ব সুৰবী, আমি এনেকৈ ঠাণ্ডা ৰখি থাকিলে নহ'ব, তেনেকৈ আমি বহুত ডাঙৰ বিপদত পৰিম। আমি কষ্ট কৰিব লাগিব, কষ্টৰ ফল কেতিয়াও ৱেষ্ট নাযায়। আমি মানাস জংগলৰ ফালে যাব লাগিব, সেইফালে গৈ বিচাৰিলে আমি নিশ্চয় পাম। এইবুলি কৈ সকলো মানাসৰ ফালে উৰি গ'ল শুকান ঘাঁহ বিচাৰি। এইফালে এলেহুৱা কালু বাগৰি বাগৰি মনে মনে ভাবি আছে, জংগলৰ বাকী পক্ষীবোৰো বহুত বুৰ্বক, বেকাৰৰ কামবোৰ এনে এনে কৰি থাকে, মোৰেই ভাল, মই আৰামছে শুই থাকোঁ। ক্যা সচ মে কালু কৌৱা সমঝদাৰ হে আৰু জংগল কে বাকী পঞ্চী বেৱকুফ? আখিৰ খতৰনাক বৰ্ফ বাৰিশ চে কেছে বচেংগে সাৰে জংগল কে পঞ্চিয়া? ক্যা নিমা আৰু উসকে সাথিয়া এসা ঘোঁসলা বনা পায়েগা জো উনহে বরফ বারিশ সে বচা পায়ে? ইন সারে সওয়ালোকে জবাব জাননে কে লিয়ে হমারে কাহানি কে আগলে ভাগ কা ইন্তজার জরুর করে। কাহানি কো অন্ত তক দেখনে কে লিয়ে আপ সবকা ধন্যবাদ।